নলবাৰীত কাবাডীৰ বাছনি তথা প্ৰশিক্ষণ শিবিৰ। নলবাৰী কাবাডী সন্থাৰ উদ্যোগত আৰু বনগাঁও যুৱ সমাজৰ উদ্যোগত বনগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত 12 ডিচেম্বৰ সোমবাৰৰ পৰা আৰম্ভ হৈছে অসম কাবাডী দলৰ বাছনি তথা প্ৰশিক্ষণ শিবিৰ। 27-30 ডিচেম্বৰলৈ ঝাৰখণ্ডত অনুষ্ঠিত হ'বলগীয়া 32 সংখ্যক ৰাষ্ট্ৰীয় চাব জুনিয়ৰ কাবাডী চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলগীয়া অসম দলৰ ল'ৰা ছোৱালী 2টা দল গঠনৰ বাবে বাছনি শিবিৰ আৰম্ভ হৈছে। ইতিমধ্যে অসমৰ বিভিন্ন জিলাৰ ল'ৰাৰ 29গৰাকী আৰু ছোৱালী 25গৰাকী খেলুৱৈয়ে উক্ত শিবিৰত যোগদান কৰিছে। অংশগ্ৰহণকাৰী খেলুৱৈসকলক ধেমাজিত সদ্যসমাপ্ত 13 সংখ্যক আন্তঃজিলা চাব জুনিয়ৰ কাবাডী প্ৰতিযোগিতাৰ পৰা নিৰ্বাচিত কৰা হৈছিল। নলবাৰী কাবাডী সন্থাৰ সাধাৰণ সম্পাদক পৰেশ বৰ্মনে আগধৰা প্ৰশিক্ষণ শিবিৰটো আনুষ্ঠানিকভাৱে শুভোদ্বোধন কৰে বনগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিত্তৰঞ্জন শৰ্মাই। উপস্থিত থাকে অসম কাবাডী সন্থাৰ সাধাৰণ সম্পাদক আলোক ত্ৰিপাঠী, উপসভাপতি খৰ্গেশ্বৰ বৰা, নিৰ্বাচক সমিতিৰ আহ্বায়ক সুভাষ কলিতা, অসম কাবাডীৰ মিডিয়া আহ্বায়ক ৰূপক বৈশ্য, ৰেফাৰী কনভেনাৰ পৰেশ দাস, সহ সম্পাদক সঞ্জয় নাৰ্জাৰী আদি। প্ৰশিক্ষক হিচাপে উপস্থিত থাকিল অৰবিন্দ ৰাজবংশী, মানস চুতীয়া আৰু দময়ন্তী বড়ো। অহা 20 ডিচেম্বৰলৈ উক্ত প্ৰশিক্ষণ চলিব বুলি অসম কাবাডী সন্থাৰ উপসভাপতি পবিত্ৰ কুমাৰ ডেকাই জানিবলৈ দিয়ে। আনহাতে বিয়লি 4 বজাত অনুষ্ঠিত নলবাৰী কাবাডী সন্থাৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত উপস্থিত থাকি অসম কাবাডী সন্থাৰ সাধাৰণ সম্পাদক আলোক ত্ৰিপাঠীয়ে অসম কাবাডী সন্থাৰ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। ইয়াৰ ভিতৰত নিজ ৰাজ্যৰ খেলুৱৈয়ে ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাবাডী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব, খেলুৱৈ পঞ্জীয়ন বাধ্যতামূলক ইত্যাদি অনেক কথাই সভাখনত অৱগত কৰে। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।